পোহা টেবুল মই আজিয়ে আনি দিম দেই আজি এতিয়া মই কিনি দিম পোহা টেবুল হলো হ্যাঁ তাই ক্লাছ 10 পোহা টেবুল তেতে দুখন লাগি আজি আমি আহিলো পাটৰ ডাঙৰিয়াৰ ঘৰলৈ কাৰণ তেখেতক শুভলক্ষ্মী দত্তই যেতিয়া প্ৰহাৰ কৰিছিলে প্ৰহাৰ কৰা পিছদিনা তেখেতক চাকৰিৰ পৰা নিলম্বন মানে বৰখাস্ত কৰি দিয়া হ'ল এটা কথাটো হ'ল প্ৰহাৰ কৰিছিলে শুভলক্ষ্মী দত্তই আৰু বৰখাস্ত কৰা হৈছে অনিল পাটৰক এটো কেনেকুৱা কথাৰ এখন কেনেকুৱা আইন বিল আছিলে না অসমীয়া ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছে আৰু এটা কথা আজি আমি ডিচি মহোদয় আৰু এছ পি মহোদয়ক লগ কৰিম লগ কৰি তেওঁক পুনৰ চাকৰিত মকৰল কৰিবলৈ আমি দাবী জনাম আৰু যদি তেওঁলোকে আমাৰ দাবী মান্য লয় গণতান্ত্ৰিক উপায়েৰে তীব্ৰ প্ৰতিবাদ শিৱসাগৰত হ'ব নহয় সেইটোৱে এতিয়া সকলো জড়িত আছে এওঁলোকৰ বিজেপি মানুহ জড়িত আছে আৰু সেইকাৰণে ইমান দিন গ্ৰেপ্তাৰ কৰিব পৰা নাই কিন্তু এই সাধাৰণ মানুহজনক কিন্তু চাকৰিৰ পৰা উলিয়াই দিবলৈ মাত্ৰ 24 ঘণ্টা সময় লাগিলে কিন্তু শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ কৰিবলৈ আজি 15-20 দিন পাৰ হৈ গৈছে এইটো বস্তু নহ'ব আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু এটা কথা স্পষ্ট আমি আজি অনুপম সন্দিকৈ আৰু উদয় বৰাৰ নেতৃত্বত ইয়ালৈ আহিছিলোঁ জিলা সমিতিৰ আৰু এটা কথা আমি স্পষ্টকৈ কৈ দিওঁ যে এওঁলোকৰ ঘৰৰ দায়িত্ব চৰকাৰে ল'ব লাগিব আৰু বিল আছি থানা অসমে দায়িত্ব লৈছে আমি যিমানখিনি পাৰোঁ বিল আছি থানা অসমৰ পৰিয়ালৰ তৰফৰ পৰা আমি সহায় কৰিম আৰু চৰকাৰেও কিন্তু দায়িত্ব ল'ব লাগিব আমাৰ এটাই প্ৰতিক্ৰিয়া এতিয়া বিজেপি নেতাৰ ঘৰত মানে অপৰাধী থাকিব পাৰে আৰু অন্য সাধাৰণ মানুহৰ ঘৰত যদি আজি লুকাই থাকিলেহেঁতেন সম্ভৱ তেওঁ জেললৈ গ'লহেঁতেন কিন্তু এই ক্ষেত্ৰত চৰকাৰৰ স্থিতি নৰম আৰু নৰম বাবে আমি আজি ইয়ালৈ আহিছোঁ আৰু যাতে এনেকুৱা ধৰণৰ কাম দুনাই আৰু নহয় কোনো খিলঞ্জীয়া মানুহৰ লগত এই ক্ষেত্ৰত চৰকাৰক আমি সকীয়াই দিছোঁ আৰু পাটৰ ডাঙৰীয়াক দুদিনৰ ভিতৰত চাকৰিত পুনৰ নিযুক্ত কৰিব লাগিব হয় সকলো আহিব লাগে সকলো তদন্ত আওতালৈ আহিব লাগে আৰু তেখেত অহাটো জৰুৰী তদন্ত আওতালৈ তেখেতক আনিব লাগে আজি বিলাচিত তেওঁলোক আমাৰ ছাৰহঁত আহিছে তেওঁলোকে মোৰ ঘৰ গোটেইখন চাইছে মানে পানীত কেনেকৈ কি হৈছিলে কি নাই হোৱা আৰু কেনেধৰণৰ মই সংস্থাপন লৈ আছোঁ তাকে তেওঁলোকে চাই কৰি হেৰি কৰিছেহি আৰু কেনেধৰণত মই জীৱন ধাৰণ কৰিবলগীয়া হৈছে আৰু আপোনাক আপুনি যিহেতু সেই সময়ত চাকৰিটো হেৰুৱাইছিলে আপোনাক মাৰিলেও আৰু আপোনাৰে চাকৰি গ'ল এতিয়া যদি চাকৰিটো আপুনি আকৌ বিচাৰিছে নে চাকৰিটো বিচাৰিছে মোক পহিলাতে উলিয়াই দিলে উলিয়াই দিলত এতিয়া ধৰক যদি দিয়ে আৰু কৰিম বুলি ভাবিছোঁ এতিয়া কিদৰে জীৱন নিৰ্বাহ কৰিছে মই সেই হাজিৰা চাজিয়া কৰোঁ তেনেকৈয়ে খাই আছো অসুবিধা নহয় অসুবিধা তেনেধৰণে চলি আছে আৰু আপুনি আহ্বান জনাব নে চাকৰিটো মই আহ্বান জনাইছোঁ ভয় লাগে কি ক'লে ভয় লাগে বুলি মই হেৰি কৰিছোঁ চাকৰি হয়